গৰৈমাৰীত ৰহস্যজনক অৱস্থাত যুৱকৰ মৃতদেহ উদ্ধাৰ হোৱা কেন্দ্ৰ কৰি সৃষ্টি হৈছে চাঞ্চল্যৰ। ঘোঁৰামৰা গাঁৱৰ পথাৰৰ মাজত উদ্ধাৰ ফখৰুদ্দিন আলী নামৰ যুৱকজনৰ মৃতদেহ। বৃহস্পতিবাৰে বিয়লি নিজ ঘৰৰ পৰা বাইকেৰে ওলাই যোৱাৰ পিছত পথাৰৰ মাজত উদ্ধাৰ হৈছিল যুৱকজনৰ মৃতদেহটো। ইফালে যুৱকজনে লৈ যোৱা বাইকখন ভলুকাবাৰীৰ এজন ব্যক্তিৰ ঘৰৰ চোতালত উদ্ধাৰ হোৱা ঘটনাইও সৃষ্টি কৰিছে ৰহস্যৰ। ঘটনাস্থলীত জোৰ শিমুলি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। খবৰ পালোঁ যে মোৰ পূবফালে ফিচাৰী এটা আছে, মহেশ্বৰ ফিচাৰী বুলি কওঁ, পথাৰত কোনো মানুহ চানুহ নাই। তাৰমানে মানুহ চানুহ কথা মই আগতে গম নাপাওঁ। মই বজাৰৰ পৰা খবৰ পালোঁ যে মোৰ ফিচাৰী কান্দাত এটা মানুহ পৰি আছে। পিছৰ মানুহ পৰি আছে কি পাগল লাগি নেকি কয়, নাই মৰিছে মানুহটো। পিছত মই দৌৰিলোঁ, তেতিয়া গম পালোঁ ট্ৰেইনটো কৈ আছে ফকৰ মৰছে, ফকৰ এই ঘোঁৰামৰাত। এতিয়া আমাৰ যে কি হয় সেইটো কিন্তু সিহঁতে নাজানে। কি কৰে আমি আমাৰ ভিনীটো, আমাৰ সৰু বোনটো, আমাৰ এইটো কাপোৰ দোকান কৰে।